সকল ভালে আপোনালোকৰ আশা কৰো আপোনালোক সকলো ঠিকে আছে মোৰ ভাল আজি এটা বিশেষ দিন আজি শিৱৰাত্ৰি সো আমাৰ মন্দিৰতো শিৱৰাত্ৰি পাতিছো হোম হ'ব ৰাতিকে তো এতিয়া আমি সব তালি যাবলৈ ওলাইছো ঘৰটো প্ৰসাদ দিলে সব প্ৰসাদ সোখাদ ধুই কৰি মায়ে ময়ে ফল চল কাটি এতিয়া লৈ যাবলৈ ধৰিছো তাত মানে পানীৰ সুবিধাটো নাই সেইকাৰণে মানে আমি ইয়াৰ পৰাই সব লৈ যাব লাগে দেখাইছো আৰু এয়া গোটেই ফল চল এইবিলাক সব মায়ে ময়ে কাটি কাটি ৰেডি কৰিলোঁ তো এতিয়া এয়া এইখিনি এনেকৈ গাড়ীত ধৰি পেলাই লৈ যাব লাগিব আজি মোৰ কাপোৰযোৰ পিন্ধা ইমান বেয়া হৈছে নাজানো কিয় আহি পেলাই মই আকৌ পিছত ঠিক কৰিব লাগিব এতিয়া দেৰি হৈছে ন সেইকাৰণে এনেকৈয়ে যাওঁগৈ আৰু পিছত আহি ঠিক কৰিম এয়া মা ওলালে ভোলে বাবাই সকলোকে ভালে ৰাখক তাৰে কামনা কৰিলোঁ আৰু এতিয়া গৈ আছোঁ মন্দিৰত গৈ দেখাম হেলে পাপা একদম কুৰ্তা পিন্ধি ৰেডি আহি পালোঁ মন্দিৰ ইমান হুলস্থুল গান চান বাজি আছে মই সেইকাৰণে ভইচ অভাৰে কৰিলোঁ মানুহে চাকি জ্বলাব আহি আছে এতিয়া আমি শৰাইখন দি ল'ম এইটো মন্দিৰটো অলপমান ডেকৰেশ্যন কৰিছে ইয়াৰে থকা ল'ৰাবিলাকে আৰু পূজাৰীজনে মিলি পেলাই ৰাতি লাইট চাইটবিলাক জ্বলিলে ভাল লাগিব দেখিবলৈ দিনত ইমান ধৰিব পৰা নাই এয়া আমি চাকি লগালোঁ ধূপখিনি জ্বলি গৈছে তাত অকণমান পানী ছটিয়াই দিব লাগিব এয়া শৰাইখন দিলোঁ মই মানে প্ৰসাদ দি আছিলোঁ যে ভিডিঅ' কৰা নহ'লে চ' এতিয়াই দেখাই দিছোঁ আমি চাকি তাকিও জ্বলালোঁ এয়া ঘোটাৰ কাৰণে গাখীৰ গৰম কৰি আছোঁ দুফালে দুটাত এটাত মানে এক লিটাৰ নাতে সেইকাৰণে দুটা বাচনত কৰিছোঁ দুই লিটাৰ হ'ল যে এক লিটাৰ ত' এতিয়া ঘোটা বনাব ষ্টাৰ্ট কৰিছোঁ মন্দিৰৰ পৰা আহি পাই ৰুটি খালোঁ ঘি দি পেলাই আৰু চাহ খালোঁ লাল চাহ আৰু এতিয়া ঘোটা বনাবলৈ লাগিছোঁ এতিয়া ঘোটা বনাব লাগিছোঁ আকৌ যাব লাগিব আঠটা পৰা যিহেতু শিৱৰাত্ৰি লাগিছে চ' আমি ছটামানত যাব লাগিব হোমৰ যোগাৰবিলাক কৰিব লাগিব যে সেইকাৰণে এযোৰ কাপোৰো প্ৰেছ কৰিব লাগিব অথনি প্ৰেছ কৰা কাপোৰযোৰ অথনি যোনযোৰ কাপোৰ পিন্ধি গ'লোঁ ইমান গৰম লাগিছে সেইযোৰ কাপোৰ পিন্ধি এতিয়া সেইকাৰণে বেলেগ এযোৰ পিন্ধি যাম গোটেইযোৰ ঘামি গ'ল একদম তো এতিয়া বেলেগ এযোৰ পিন্ধি যাওঁ মই এতিয়া ঘোটাখিনি বনাওঁ এয়া ঘোটা ৰেডি হৈ গৈছে দুই লিটাৰ গাখীৰ পকাই পকাই এক লিটাৰ কৰিলোঁ চ' এইটো এতিয়া নিবলৈ ৰেডি হৈ গৈছে একদম এতিয়া অকণ ঠাণ্ডা হ'ব দিছোঁ কিয়নো বটলত ভৰাই নিব লাগিব জাৰত হৈ গ'ল বনাই এতিয়া ৰেডি হ'ম আৰু ছটাত যাম তাত আকৌ যোগাৰবিলাকো কৰিব আছে যে হোমৰ কাপোৰ ইস্ত্ৰি কৰি ল'লোঁ আৰু এতিয়া ওলাম আৰু মাৰ পৰা অকণ যোগাৰ কৰি আছে মই অকণমান চাইও আহিলোঁ তাতে চ' এতিয়া ওলাই আহি পাই গ'লোঁ মন্দিৰ এতিয়া লাইট জ্বলাওঁতে অকণমান ভাল লাগিছে দেখিবলৈ টুনি লাইটবিলাক দেখিবলৈ ধুনীয়া লাগিছে ইয়াতো ফুলৰ মালা লগাই দিছে আমাৰ চাকি কেইগছ জ্বলিয়ে আছে এতিয়ালৈকে মনটো ভাল লাগি গৈছে এইবিলাক হোমৰ যোগাৰ কৰি আছে এইটো কিবা 64 বিট দিব লাগে 9 বিট দিব লাগে কিবা বহুত নিয়ম মই ইমান বুজি নাপাওঁ চবে সেয়া চাই ৰখি আছে এইবিলাক হোমৰ খৰি এতিয়া আঠটা বাজিলে আৰু লাগিলে এতিয়া গাখীৰ দিছোঁ পানী দিছোঁ বেলপাত দিছোঁ আমি ইমান ভাল লাগে নিজৰ মন্দিৰটোত পূজা কৰি এইবিলাক ৰেডি হৈছে হোমত বহিব আৰু এতিয়া হোমত বহাৰ আগতে আকৌ পূজাও কৰি ল'ব লাগিব সেইখিনিও আছে তো এইখিনি যোগাৰ হৈছে আৰু এতিয়া আৰম্ভ কৰিবই মামীৰ ভাতিজি দুজনী আহিছে কিমান কিউট লাগে দুজনীকে থাকিব
পূজা আৰম্ভ কৰিবলৈ লৈছে আৰু ঘট বহাইছে স্বয়ং আমাৰ পূজাৰী অভিজিৎ এবাৰ বাবলু মায়ে হোম দিব সব বাবলু মায়ে বহিছে পূজাত হোম ষ্টাৰ্ট হৈছে আৰু লাহেকৈ ভিতৰত বাবলু মা জেঠাই মামী মই বহি আছোঁ বেছি জেগা নাই কাৰণে সব মানুহ বহিব দিগদাৰ হয় ভিতৰত মোক দেখাবলৈ কোনো নাই কাৰণে নিজে বেক কেমেৰা কৰি দেখাইছোঁ কি ধুনীয়াকৈ জ্বলিছে হোমটো ভাল লাগি গৈছে মনটো একদম হোম শেষ হৈছেহি আমাৰ এতিয়া বাজিছে 12:30 বাজি গ'ল চ' বহুত দেৰিয়ে হৈছে এবাৰ সোণ জেঠাই নাই সোণ জেঠাইক মিছ কৰিছোঁ সোণ জেঠাই বেংগালোৰ যাব লগা হ'ল কিবা কামত ভিডিঅ'টো আপলোড কৰোঁতে কিছু পলম হ'ল তাৰ বাবে দুখিত মই শিৱৰাত্ৰিতে শ্বুট কৰিলোঁ আপলোড আজিহে কৰিছোঁ এসপ্তাহতকৈ বেছিয়ে হৈ গ'ল